নমস্কাৰ প্ৰিয় ভিউৱাৰ্ছ বন্ধুসকল, আপোনালোকৰ ইয়াৰ আগতে আমি দেখুৱাই আছিলোঁ যে আমি দুটাকৈ মিচিং আমাৰ ঘৰতে আমি বহাইছোঁ। সেইবিলাক মিচিঙৰ পৰা আমাৰ পোৱালিবিলাক ওলাই আছে। ইয়াৰ আগতে ওলাইছিল, আজিও ওলাই আছে। আপোনালোকে চাব পাৰে আমাৰ মেচিনটোত কেনেকৈ পোৱালি ওলাই আছে। চাওক, এইটো আমাৰ মেচিন। এই মেচিনটোত আমাৰ পোৱালি কৰাই দুটামান ট্ৰেৰ পৰা অলৰেডি কমপ্লিট হৈছে ওলোৱাই, আৰু সেইবিলাক আমি আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ ওলাই আছে। অলৰেডি 50% ওলাইছে। আজিৰ ৰাতিত হয়তো গোটেইখিনি ওলাব, যিমানখিনি ওলাব লগা গোটেইখিনি ওলাব। আপোনালোকক দেখুৱাম আমি কেনেকৈ আমাৰ পোৱালিবিলাক আমি বৰ্ডিং কৰিছোঁ। এই বৰ্ডিংবিলাক আপোনালোকক দেখুৱাম। আপোনালোকে চাই আছে, এইবিলাক পোৱালি আমাৰ এসপ্তাহ হৈছে। এসপ্তাহ আগতে এইবিলাক পোৱালি ওলাইছিলে। সেইবিলাক আমি বৰ্ডিং কৰি ৰাখিছোঁ ইয়াতে। আমাৰ কোনো ধৰণৰ পোৱালি এসপ্তাহত কোনো ধৰণৰ পোৱালি মৰা নাই। আমি ভালকৈ বৰ্ডিং কৰি ৰাখিছোঁ ইয়াত। এইবিলাক পোৱালিৰ এসপ্তাহ বয়স হৈছে। আপোনালোকে চাই আছে এটা বৰ্ডিং। আপোনালোকক আৰু এটা বৰ্ডিং আমি দেখুৱাবলৈ ওলাইছোঁ। এইটো চাওক, ইয়াতেও 500মান পোৱালি আছে। এইখিনিত পোৱালিবিলাকে খাদ্য গ্ৰহণ কৰি আছে। আপোনালোকে চাই আছে, ইয়াতেও 500 পোৱালি আছে। আৰু এতিয়া আপোনালোকক দেখুৱাম আজি যিবিলাক পোৱালি উঠিছে, সেইবিলাক পোৱালি আপোনালোকক দেখুৱাম আমি কেনেকৈ বৰ্ডিং কৰি ৰাখিছোঁ। ইয়াত অলপ গৰমকৈ ৰাখিব লাগে, সেইকাৰণে আমি ঢাকনা দি ঢাকি ৰাখিছোঁ। আৰু পোৱালিবিলাক সুন্দৰকৈ চাওক কেনেকৈ আছে, আৰু পোৱালিবিলাকে খাদ্য গ্ৰহণ কৰি আছে। পানীৰ ব্যৱস্থা কৰি দিয়া হৈছে, পানীবিলাকো খাই আছে, পানীও খাই আছে। আৰু পোৱালিবিলাক সুন্দৰকৈ শুই আছে। চাওক, এইবিলাক ভালকৈ শুই আছে। এইবিলাক যিমানখিনি গৰম লাগে, এইখিনি গৰমৰ মাজতে আমি বাল্ববিলাক দি থৈছোঁ। এই বাল্বৰ তলতে শুই আছে। আৰু আমাৰ পোৱালি ইয়াত মৰাৰ কোনো ধৰণৰ সম্ভাৱনা নাই। আপোনালোকৰ যদি পোৱালি লাগে তেনেহ'লে আমাৰ দিয়া নাম্বাৰত কল কৰিব পাৰে, অথবা আপোনালোকে যদি আমাৰ মেচিনবিলাকো ল'ব বিচাৰে তেনেহ'লে আমাৰ মেচিন ল'ব পাৰে। আমাৰ মেচিনত ইতিমধ্যে এইবাৰ 80% পোৱালি ওলাই আছে। গতিকে আপোনালোকে যদি মেচিন লৈ হেচিং খুলিব বিচাৰে, হেচাৰী হিচাপে খুলিব বিচাৰে, আপোনালোকে পোৱালি জগাৰ কাৰণে ল'ব পাৰে। আৰু পোৱালি জগাই আপোনালোকে হয়তো বৃহৎ লাভৱান হ'ব পাৰিব। আৰু যদি পোৱালিবিলাক বিক্ৰী কৰাত কোনো ধৰণৰ অসুবিধা হয়, নিশ্চয় আমি আপোনালোকক সহায় সহযোগিতা আগবঢ়াম। যেনেকৈ বিক্ৰী কৰি দিব লাগে আমি নিশ্চয় বিক্ৰী কৰি দিম। আপোনালোকে কেৱল যদি মেচিন লয় লাভান্বিত হ'ব পাৰে। বেকাৰ হৈ অনাই বনাই ঘূৰি ফুৰাতকৈ এটা মেচিন লৈ যদি আপোনালোকে ঘৰতে পোৱালি জগায়, নিশ্চয় আপোনালোকৰ কমচে কম 20,000 টকা মাহত ইনকাম কৰিব পাৰিব। গতিকে বন্ধুসকল, যদি আপোনালোকৰ এই বিজনেছটো ভাল লাগে তেনেহ'লে আপোনালোকে হয়তো মেচিন ল'ব পাৰে, অথবা কইল বাটৰ পোৱালিও পুহিব পাৰে। আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে আমাৰ ভিডিঅ'টো লাইক, কমেণ্ট অথবা শ্বেয়াৰ কৰিব পাৰে। আপোনালোকৰ এটা শ্বেয়াৰে হয়তো কোনোবাক স্বাৱলম্বী কৰি তুলিব পাৰিব। এইখিনি কৈ আজিৰ ভিডিঅ' শেষ কৰিছোঁ। ধন্যবাদ বন্ধুসকল।